বাপরে 10টা মিস কল লিখুন। হ্যালো, নমস্কার ব্রো, কত আছে আপনি? ইমান ফোন করি আছে উঠা নাই যে। মই পাঘরত কাম করি আছিল, মোবাইলটো বাহির রুমত আছিল, মই গমে পোৱা নাই। মই দুপুরি আহি আছো, তুই জানাব কানে ফোন করছিল, ভাবিলো ফোন করি খুদি লম। আপনি ঘরে থাকিব কি নাই? নাই, মই ঘরতে আছো, আহক। এইটুকে কনফার্ম করবলে ফোন করেছিল, আহক ঘরতে আছো। আপনিও বহুত দিন হল আহা নাই। বহুত ফুর্তি আছা, কার ফোন আইছিলে? ডাঙর বাইদেউর ফোন আছিলে, হি বলে আহি আছে। হয় নেকি? যা বজার করে লৈ আনবি, লগত মিঠাইও লৈ আনবি। মই গৈ আছো। ওহো, ভন্টিও বলে আহি আছে। তেও আৰু কিয় আহি আছে? কিয় আহিছে মানে লগ ধরব আহি আছে। ইফালে কথা বাদ দে, ক তার কানে কি আনিম? কি আনিবি আৰু, তাক যি দিবি তাকে খাব। হব তেনে হলে যাও। মই উফ রাম, মোর এটা ঘরের সব কাম হয়ে গেল, খানা পিনাও রেডি হয়ে গেল, এটা বাইদর অপেক্ষা কিতি আহিব। নমস্কার বৌ। নমস্কার বাইদেউ, আহক বহক। মই পানি লৈ আহি আছো। লওক বাইদেউ পানি। পিছত কওকচোন আপুনি কেনেকুৱা আছে? মই ভালে আছো, আৰু আপুনি? আছো আৰু। আপুনিতো আমাৰ ঘৰৰ আহা, ৰাস্তাই পাহৰি গ'লে। কি কৰিবা, ইফালে সিফালে যাওঁতে সময় নাপাওঁ। এই বোলে আজি বিয়া, কালি বাৰ্থডে, পুৰোহিত দিনা পাৰ্টি। হয় বাইদেউ, আপুনি ঠিকে কৈছে, আপোনাৰতো কথাই বেলেগ। ঠিক আছে বাইদেউ, আপুনি বহক, মই আপোনাৰ কাৰণে চাহ পানী ব্যৱস্থা কৰি আছো। মই আপোনাৰ কাৰণে চিঙৰা অনাইছো। চিঙৰা এইটো কি খোৱা বস্তু নেকি? বৌ, মই যাব চিঙৰা নাখাওঁ, কাৰণ চিঙৰা বহুত তিলীয়া বস্তু। মই আৰু আপোনাৰ কাৰণে চিঙৰাৰ লগত আলু চপ আৰু কুচুৰিও আনাইছো। এতিয়া মই এইবিলাক কি কৰিম? চিন্তা কৰিব নালাগে, ভণ্টি আহি আছে বোলে, মোক ফোন কৰিছিলে, তাক দিবি চব খাই দিব। সেইটো এইবিলাক খাবই নাপায়। এতিয়া দেচোন মোৰ কাৰণে একাপ গ্ৰীণ টি বনাই আনিব। গ্ৰীণ টি? মই দেখোন গাখীৰ আনি থৈছো। মই গাখীৰ চাহ নাখাওঁ, গেছ হৈ যায়। তেনেহ'লে দেখোন মোৰ মেহনত এনে গ'ল, মই ইমান কষ্ট কৰি অনাইছো বস্তু ভেলা, তাৰ ভিতৰত আপুনি একোৱেই নাখালে। হ'ব তেনেহ'লে, মই গ্ৰীণ টি বনাই আনি আছো। আপুনি কেতিয়া আহিলে? মই দুপৰীয়াই আহিছো। বঠিয় হৈ আছো যে। এইটো কি হয়? এইটো মই বৌ কাৰণে গাজৰ দি চুজি বনাই লৈ আহিছো। এতিয়া গাজৰ দাম কমি গৈছে যে, অলপ বেছিকে আনিছিলো, ভাবিলো বৌ তাৰ যাম যেতিয়া সুধা হাতে আৰু কেনেকুৱা যাম, সেইকাৰণে বনাই আনি দিছো, কাৰণ বৌয়ে গাজৰ দি চুজি খাব বহুত ভাল পায়। ঠিকে আছে, তোৰটো দামী আৰু কম দামীৰো চিন্তা কৰিব লাগে। নমস্কাৰ, কেতিয়া আহিলে? মাত্ৰ আহি বহিলো। লগ বৌ, কি হয় তো? আপোনাৰ কাৰণে গাজৰ দি চুজি বনাই আনি দিছো। এই শাড়ীটো ইমান ভাল নহয়, এইটো ভণ্টিক দি দিম। এই শাড়ীটো ডাঙৰ বাইদেউক দি দিম, কাৰণ সি দামী কাপোৰ পিন্ধে, চাই ফূৰ্তি হৈ যাব। ভণ্টিকটো যিকোনো দিলে হয়, চব পিন্ধি লয়। লওক বাইদেউ, এইটো আপোনাৰ কাৰণে। পচন্দ হৈছে না আপোনাৰ? চাওকচোন কিমান ধুনীয়া, মই পচন্দ কৰি আনিছো। বাইদেউ, এইটো আপোনাৰ কাৰণে।
বহুত ধুনীয়া লাগিছে বৌ। লেকিন কি তৰকা নিদিলেওতো হলে হয়, কিয় এনে পইচা খৰচ কৰিলে? মইতো আপোনাক চাবহে আহিছিলোঁ। একো নহয়, আপোনালোকে ঘৰত আহিছে, মই সুধা হাতে পঠাই দিম নেকি? বৌ, এই শাড়ীটো মোক নালাগে, আপুনিয়ে ৰাখি লওক। কি হ'ল বাইদেউ, পচন্দ হোৱা নাই নেকি? ইমান পুৰণা শাড়ী, এনেকুৱা শাড়ী আজিকালি পিন্ধে নেকি? ইয়াৰ কাৰণেতো ভালেই লাগিব, মইতো কেতিয়াও নিপিন্ধো এনেকুৱা শাড়ী। দিব আছে যদি শাড়ী বুলি পইচা দিয়ক, মই নিজৰ পৰা মিলাই বেলেগ শাড়ী কিনি ল'ম। ঠিক আছে মা, আপুনি চিন্তা নকৰিব, সব ঠিক হৈ যাব, আৰু আপুনি পইচাৰ চিন্তা একদম নকৰিব, মই আছোঁ নহয়। কি হ'ল, ইমান চিন্তাৰ কাৰণ কি? দেউতাৰ বোলে বুকুখন বিষাই আছে, এতিয়া ডক্টৰ তাত লৈ গৈছে, ডক্টৰে কৈছে বোলে অপাৰেশ্যন কৰিব লাগিব, আৰু অপাৰেশ্যনৰ কাৰণে বহুত পইচা লাগিব, আৰু ইমান পইচা ক'ৰ পৰা যে আহিব? চিন্তা কৰিব নালাগে, মোৰ তাত অলপ জমা পইচা ৰাখি থোৱা আছে, হৈ যাব 2,00,000 টকামান। কিমান লাগিব বুলি ক'লে ডক্টৰে? কমচে কম 3,00,000 টকামান লাগি যাব বোলে। ৰ এক মিনিট, মই মোৰ লগৰীয়াক ফোন কৰি আছোঁ। লগৰীয়াক কিয় ফোন কৰিব লাগে? আপুনি এবাৰ ডাঙৰ বাইদেউক ফোন কৰক, বাকী পইচাখিনি সিয়ে দিব পাৰিব। আপুনি নালাগে, মই ফোন কৰি আছোঁ। হেল্ল' বাইদেউ, অলপ সহায় লাগিছিলে, ইমাৰ্জেঞ্চিত 1,00,000 টকাৰ দৰকাৰ হৈছে, আপোনাক মই একমাহ পিছতে ঘূৰাই দিম। মোৰ তাততো ইমান পইচা নাই, 2-3 হাজাৰ হ'লে বেলেগ কথা, কিন্তু 1,00,000টো দিব নোৱাৰোঁ। ঠিক আছে, হ'ব তেনেহ'লে। কি ক'লে? মানা কৰি দিলে, দিব নোৱাৰে বোলে। হ'ব, মই একজন লগৰীয়াক ফোন কৰি আছোঁ। কিবা যোগাৰ হৈছে নেকি? বৌ, এইটো লওক। এইটো কি হয় বাইদেউ? বৌ, ইয়াত 1,00,000 টকা আছে, কাপোৰ চিলাই চিলাই জমা কৰিছিলোঁ, আপুনি পইচাখিনি কামত লগাই দিয়ক। বাইদেউ, আপোনাক কোনে ক'লে? মোক ডাঙৰ বাইদেউয়ে কল কৰিছিলে, তাইয়ে মোক ক'লে। সেইবিলাক কথা আপুনি বাদ দিয়ক, পইচাখিনি কামত লগাওক, আৰু আপোনাৰ দেউতাক সুস্থ কৰি তোলক। মোক ক্ষমা কৰিবা বাইদেউ, মই মানুহ চিনি পাব ভুল কৰিলোঁ।